ট্রিক্সে এতিয়াহে পাব আসল মজা আয় দেহি যাব পাৰিম ডেটা চাই গম পাই গৈছো সেইখন দুৱাৰ এতিয়াও খোলা আছে আমি যাবলৈ হাজু ফেৰাগঞ্জা মহোদয়া ইয়াৰ পৰা দেখিয়ে বুকু কঁপি গৈছে ভিতৰত সোমাবলৈ আছেই পাৰিম বুলি ভাবিছা তো পাৰিম মহোদয়া ফেৰাগণ্ডা সকলো সাজুনে সাজু সকলো সাজু হয় ড্ৰেগন অগ্নিৰ পৰি আইশা তরঙ্গর পরিজনী Sky!